হ্যাপি টিচার্স ডে টু এভরি ওয়ান। প্ৰথমতে কৈ লওঁ, ভিডিঅ'টো মই এটা শ্বৰ্ট ভিডিঅ' বনাব খুজিছিলোঁ, সেইটো কাৰণেহে ভাৰ্টিকেলি কৰা গ'ল। কিন্তু শেষত ভিডিঅ'টো মই কমপ্লিট কৰিব নোৱাৰিলোঁ শ্বৰ্টত, সেইকাৰণে লং ভিডিঅ' হৈ গ'ল। বাৰু, যোৱাকালি ক্লাছ টেনৰ ষ্টুডেণ্টে আমাক ইনভাইট কৰিছিলে ইনভিটেশ্যন কাৰ্ডেই দিয়ে, সেইটো কাৰণে আজি আমি ৰেডি ট্ৰেডিশ্যনেল এটায়াৰত টিচাৰ্ছ ডে বুলি। আৰু স্কুলত খুব ধুনীয়া প্ৰগ্ৰেম অৰ্গেনাইজ কৰিছে ক্লাছ টেনে আৰু মেনেজমেণ্টে, লগতে সৰু সৰু ছোৱালীবিলাকৰ প্ৰগ্ৰেম আছে, সিহঁতে পূৰা ৰেডি হৈ আহিছে, বিৰাট ভাল লাগিছে সিহঁতক দেখি। আমিও ফটো কেইখনমান তুলি ল'লোঁ টিচাৰ্ছ ষ্টুডেণ্টছ আটাইবিলাকে। আৰু যে ষ্টুডেণ্টবিলাকে পেন দিব বা কিবা গিফ্ট দিব, টিচাৰ্ছ ডে উইচ কৰিব যে ওচৰত আহে ন, তেতিয়া মনত পৰে পুৰণা কথাবিলাক যে আমিও এনেকৈ বিচাৰিছিলোঁ। এতিয়া আমাৰ সৰুকৈ প্ৰগ্ৰেম এটা ষ্টাৰ্ট হ'ব। প্ৰথমতেতো লাইট চেৰেমনিটো হৈ গ'ল, তাৰ পৰা গামোচাৰে সকলোকে সম্বৰ্ধনা জনাম। তাৰ ভিতৰত ময়ো আছিলোঁ, আৰু মোৰ কাৰণে এইটো একেবাৰে সম্পূৰ্ণ নতুন এটা এক্সপিৰিয়েঞ্চ, খুব বেছি ভাল লাগিলে। তাৰ পৰা প্ৰগ্ৰেমবিলাক হৈ যোৱাৰ থকাৰ মাজতে ৰিফ্ৰেছমেণ্টৰ সময়ত আমি কেক কাটিং চেৰেমনিটো কমপ্লিট কৰিলোঁ বাই ষ্টুডেণ্টছ, মানে ষ্টুডেণ্টে ৰেডি কৰিছিলে, টিচাৰ্ছে কেকটো কাট কৰিলে, তাৰ পৰা ৰিফ্ৰেছমেণ্ট ল'লোঁ আমি চবে। তাৰ পৰা আকৌ সৰু সুৰাকৈ প্ৰগ্ৰেম চলিলে, আৰু এইবিলাক হ'ল সিহঁতে মৰমত দিয়া আমালোকে গিফ্ট, তাৰপিছত সকলোৰে এটা ডান্স পাৰফৰ্মেঞ্চ।